আসামোলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত ভাৰতৰ কিছুমান পৌৰাণিক গ্ৰন্থ আৰু এই গ্ৰন্থবোৰৰ লেখকৰ নাম উল্লেখ কৰা হৈছে। প্ৰথম গ্ৰন্থখনি হৈছে মুদ্ৰাৰাক্ষক গ্ৰন্থৰ লেখক কোন? উত্তৰ বিশাখা দত্ত। কুৱেশ্যন নম্বৰ টু, নাট্যশাস্ত্ৰৰ ৰচয়িতা কোন? উত্তৰ ভৰতমুনি। কুৱেশ্যন নম্বৰ থ্ৰী, ৰঘুবংশম গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ ফ'ৰ, পঞ্চসিদ্ধান্তিকা গ্ৰন্থৰ লেখক কোন? উত্তৰ বৰাহ মিহিৰ। কুৱেশ্যন নম্বৰ ফাইভ, নীতিশাস্ত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ চাণক্য। কুৱেশ্যন নম্বৰ ছিক্স, হৰ্ষচৰিত পুথিৰ লেখক কোন? উত্তৰ বাণভট্ট। কুৱেশ্যন নম্বৰ ছেভেন, চি ইউ কি গ্ৰন্থৰ লেখক কোন? উত্তৰ হিউৱেন চাং। কুৱেশ্যন নম্বৰ এইট, হুমায়ুন নামৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ গুলবদন বেগম। কুৱেশ্যন নম্বৰ নাইন, ইণ্ডিকা গ্ৰন্থৰ লেখক কোন? উত্তৰ মেগাষ্ঠেনিছ। কুৱেশ্যন নম্বৰ টেন, চৰক সংহিতাৰ ৰচয়িতা কোন? উত্তৰ চৰক। কুৱেশ্যন নম্বৰ ইলেভেন, মিশ্ৰকট্টিকা গ্ৰন্থৰ লেখক কোন? উত্তৰ শূদ্ৰক। কুৱেশ্যন নম্বৰ টুৱেল্ভ, গীতা গোবিন্দ গ্ৰন্থৰ লেখক কোন? উত্তৰ জয়দেৱ। কুৱেশ্যন নম্বৰ থাৰ্টিন, ঋতুসংসাৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ ফৰ্টিন, ৰাজতৰংগিনী গ্ৰন্থৰ লেখক কোন? উত্তৰ কালহন। কুৱেশ্যন নম্বৰ ফিফটিন, কামচৰিত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ বাৎসায়ন। কুৱেশ্যন নম্বৰ ছিক্সটিন, বুদ্ধচৰিত গ্ৰন্থৰ লেখক কোন? উত্তৰ অশ্বঘোষ। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, অভিজ্ঞানম শকুন্তলম গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ এইটিন, পঞ্চতন্ত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ বিষ্ণু শৰ্মা। কুৱেশ্যন নম্বৰ নাইনটিন, আৰ্যভট্ট গ্ৰন্থৰ লেখক কোন? উত্তৰ আৰ্যভট্ট। কুৱেশ্যন নম্বৰ টুৱেণ্টি, বৃহৎ সংহিতা গ্ৰন্থৰ লেখক কোন? উত্তৰ বৰাহ মিহিৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান, মহাভাষ্য গ্ৰন্থৰ লেখক কোন? উত্তৰ পতঞ্জলি। কুৱেশ্যন নম্বৰ টুৱেণ্টি টু, বাবৰনামা বা তুজুক ই বাবৰী গ্ৰন্থৰ লেখক কোন? উত্তৰ বাবৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী, ৰিহলা গ্ৰন্থৰ লেখক কোন? উত্তৰ ইবন বটুতা। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ, বৃহৎজাতক গ্ৰন্থৰ লেখক কোন? উত্তৰ বৰাহ মিহিৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ, ন্যায়সূত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ অক্ষপাদ গৌতম। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স, তুজুক ই জাহাংগীৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ জাহাংগীৰ। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন, কাদম্বৰী গ্ৰন্থৰ লেখক কোন? উত্তৰ বাণভট্ট। কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট, অৰ্থশাস্ত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ কৌটিল্য। কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন, সুশ্ৰুত সংহিতাৰ লেখক কোন? উত্তৰ সুশ্ৰুত। কুৱেশ্যন নম্বৰ থাৰ্টি, কুমাৰ সম্ভৱ গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান, সূৰ্য সিদ্ধান্ত গ্ৰন্থৰ লেখক কোন? উত্তৰ আৰ্যভট্ট। কুৱেশ্যন নম্বৰ থাৰ্টি টু, স্বপ্ন ভাগৱতত্বম গ্ৰন্থৰ লেখক কোন? উত্তৰ ভাষা। কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী, কথাচৰিতাগৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ সোমদেৱ। কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ, বিক্ৰম অভিষ্যম গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ, পদ্মাৱত পুথিৰ লেখক কোন? উত্তৰ মালিক মহম্মদ জয়চী। কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স, মালবিকা অগ্নিমিত্ৰম গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ থাৰ্টি ছেভেন, অষ্টাধ্যায়ী গ্ৰন্থৰ লেখক কোন? উত্তৰ পাণিনী। কুৱেশ্যন নম্বৰ থাৰ্টি এইট, পূৰ্ব মীমাংসা সূত্ৰ গ্ৰন্থৰ লেখক কোন? উত্তৰ ঋষি জয়মিনী। কুৱেশ্যন নম্বৰ থাৰ্টি নাইন, দেৱী চন্দ্ৰগুপ্তম গ্ৰন্থৰ লেখক কোন? উত্তৰ বিশাখা দত্ত। কুৱেশ্যন নম্বৰ ফৰ্টি, ব্ৰহ্মসিদ্ধান্ত গ্ৰন্থৰ লেখক কোন? উত্তৰ ব্ৰহ্মগুপ্ত। কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান, আকবৰনামাৰ লেখক কোন? উত্তৰ আবুল ফজল। কুৱেশ্যন নম্বৰ ফৰ্টি টু, ৰত্নাৱলী গ্ৰন্থৰ লেখক কোন? উত্তৰ শ্ৰীহৰ্ষ। কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী, তাকিক এ হিণ্ট গ্ৰন্থৰ লেখক কোন? উত্তৰ আল বেৰুণী। কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ, ভৃগু সংহিতাৰ লেখক কোন? উত্তৰ ভৃগু। কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ, মেঘদূত গ্ৰন্থৰ লেখক কোন? উত্তৰ কালিদাস। কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স, সিদ্ধান্ত শিৰোমণি গ্ৰন্থৰ লেখক কোন? উত্তৰ ভাস্কৰ দ্বিতীয়। কুৱেশ্যন নম্বৰ ফৰ্টি ছেভেন, ভগৱত গীতাৰ লেখক কোন? উত্তৰ বেদব্যাস। কুৱেশ্যন নম্বৰ ফৰ্টি এইট, ৰামায়ণ মহাকাব্যৰ লেখক কোন? উত্তৰ বাল্মীকি। কুৱেশ্যন নম্বৰ ফৰ্টি নাইন, মহাভাৰত মহাকাব্যৰ লেখক কোন? উত্তৰ বেদব্যাস। ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন, শ্বাহনামা গ্ৰন্থৰ লেখক কোন? উত্তৰ ফিৰদৌচী। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।